নমস্কাৰ আন্তৰিক স্বাগতম জনাইছোঁ এডুকেয়াৰ জি কে লৈ আৰু আহিছে ডাঙৰ খবৰ ইতিমধ্যে অফিচিয়েল ন'টিফিকেশ্যনো প্ৰকাশ পাইছে আৰু খবৰ আহিছে অসমৰ শিক্ষা বিভাগৰ ফালৰ পৰা ইতিমধ্যে অফিচিয়েল জাননীযোগে এই কথা অৱগত কৰা হৈছে যে কাইলৈৰ পৰা অৰ্থাৎ ছয় মে' দুহেজাৰ একৈছৰ পৰা অসমৰ সকলো শিক্ষানুষ্ঠান বন্ধ থাকিব প্ৰি প্ৰাইমেৰী লেভেলৰ পৰা আৰম্ভ কৰি ইউনিভাৰ্চিটিলৈকে সকলো এল পি ইউ পি হাইস্কুল হায়াৰ ছেকেণ্ডেৰী কলেজ ইউনিভাৰ্চিটি সকলো শিক্ষানুষ্ঠান বন্ধ থাকিব সাম্প্ৰতিক কভিড নাইণ্টিন পৰিস্থিতিৰ পৰিপ্ৰেক্ষিতত আৰু এইখন হৈছে সেই ন'টিফিকেশ্যনখন আজি পাঁচ তাৰিখে জাৰি কৰিছে আৰু ইয়াতে দেখিছে ইন ভিউ অফ দ্য ছাৰ্জ ইন এক্টিভ কভিড নাইণ্টিন কেচেছ এণ্ড ইন ছুপাৰচেচন অফ অল্ড আৰ্লিয়াৰ অৰ্ডাৰছ নটিফিকেশ্যন এটচেট্ৰা দ্য গভৰ্ণমেণ্ট ইন এডুকেশ্যন ডিপাৰ্টমেণ্ট হিয়াৰ বাই ডিৰেক্ট ফৰ ক্ল'জাৰ অফ অল এডুকেচনেল ইনষ্টিটিউচন গভৰ্ণমেণ্ট এণ্ড নন গভৰ্ণমেণ্ট ইয়াতে চৰকাৰী বেচৰকাৰী গোটেইখিনি শিক্ষানুষ্ঠান সামৰি লোৱা হ'ব ফ্ৰম প্ৰি প্ৰাইমেৰী ছেকশ্যন টু ইউনিভাৰ্চিটি লেভেল এলং উইথ হষ্টেলছ এণ্ড কোচিং ইনষ্টিটিউচনছ হোষ্টেলো বন্ধ থাকিব লগতে কোচিং ইনষ্টিটিউচনো বন্ধ থাকিব ফ্ৰম ছিক্স মে' টু থাউজেণ্ড টুৱেণ্টি ওৱান কাইলৈৰ পৰা ছয় মে' দুহেজাৰ একৈছৰ পৰা অনৱাৰ্ড আণ্টিল ফাৰ্ডাৰ অৰ্ডাৰ্ছ অনিৰ্দিষ্ট কাললৈ এই বন্ধ ঘোষণা কৰা হৈছে যেতিয়ালৈকে পৰৱৰ্তী জাননী নাহে তেতিয়ালৈকে বন্ধ থাকিব হাউ এভাৰ অনলাইন মড অৱ এডুকেচন শ্বুড বি মেড এভেইলেবল ফৰ দ্য ষ্টুডেণ্টছ অৱশ্যে অনলাইন মডত শিক্ষাদান চলি থাকিব বুলি ইয়াতে লিখিছে আৰু এইখন শেহতীয়া জাননী এছ এন চৌধুৰী তেখেত এডিশ্যনেল ছেক্ৰেটেৰী টু দ্য গভমেণ্ট অফ আছাম ছেকেণ্ডেৰী এডুকেশ্যন ডিপাৰ্টমেণ্ট চ' এতিয়া স্পষ্ট হৈ গ'ল কাইলৈৰ পৰা সকলো শিক্ষানুষ্ঠান বন্ধ থাকিব যদিও ক'ৰবাত ক'ৰবাত খোলা আছিল বিভিন্ন কাৰণত য'ত কেছ কিছু সংখ্যক কম আছিল তাতে খোলা আছিল এতিয়া কিন্তু সকলো শিক্ষানুষ্ঠান বন্ধ থাকিব কাইলৈৰ পৰা ভিডিঅ'টো ভাল পালে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আৰু যদিহে এতিয়ালৈকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি ল'ব ভিডিঅ'টো ইমানতে শেষ কৰিছোঁ ধন্যবাদ